Hello guys, welcome back to my YouTube channel. তো নমস্কাৰ কেনেকৈ আছে তোমালোক আশা কৰো সকলোৱে ভাল মোৰ নাম বিকাশ আৰু তোমালোকে চাই আছা মোৰ ৰিটেল টেক ইউটিউব চেনেল আজি আমি আমাৰ ইউটিউব চেনেলত বহুত দিন ধৰি ভিডিঅ' বনোৱা নাই আজিৰ পৰা মই এই চেনেলটো আকৌ পুনৰ আৰম্ভ কৰিছোঁ তোমালোকে এই চেনেলত যিবিলাক ভিডিঅ' পাইছিলা চাই আমাক লাগিছে যে কমেণ্টবিলাক চাই যে তোমালোকে ভাল পাইছা আৰু হেল্পফুলো হৈছে সেইবাবে মই এই চেনেলটো আৰম্ভ কৰিম ভিডিঅ'টো আৰম্ভ কৰোঁ আজি আমি বহুত দিনৰ পিছত উভতি আহিছোঁ যিহেতু মই তোমালোকক কম্পিউটাৰ ৰিলেটেড নতুন কিবা এটা বস্তু শিকাব চেষ্টা কৰিম আমি যিহেতু MS ৱৰ্ডৰ বনাইছিলোঁ এক্সেলৰ চিৰিজ বনাইছিলোঁ আমি ৱৰ্ডৰ চিৰিজটো কমপ্লিট কৰিছিলোঁ কিন্তু এক্সেলৰ চিৰিজটো আমি আধাতে দিছিলোঁ মানে আৰম্ভ কৰিছিলোঁ তাৰপিছত কৰা নাই আজি মই তোমালোকক এক্সেলৰ চিৰিজৰ পৰা আৰম্ভ কৰিম মানে এক্সেলৰ পুনৰ যিখিনি শিকাই দিছোঁ সেইবিলাক নিশিকাওঁ তাতকৈ নতুন বস্তু এটা শিকাব চেষ্টা কৰিম ভিডিঅ'টোক আৰম্ভ কৰোঁ তো গাইজ আমি আহি গৈছোঁ আমাৰ কম্পিউটাৰৰ স্ক্ৰীনলৈ এতিয়া মই তোমালোকক ক'লোঁ এই ভিডিঅ'ত যে আজি এক্সেলৰ আমি মাৰ্কশ্বিট শিকিম পুৰা ফুল অফ মাৰ্কশ্বিট কেনেকৈ বনাই কেনেকৈ কেলকুলেট কৰি টোটেল পাৰ্চেণ্টেজ মেক্সিমাম মিনিমাম ডিভিজন আৰু বহুতো আমি আৰম্ভ কৰোঁ মই স্ক্ৰীনটো কম্পিউটাৰটো অন কৰি লৈছোঁ এতিয়া মই লেপটপো হৈছে আমাৰ এতিয়া এক্সেলত আমি মাৰ্কশ্বিটটো বনাম মাৰ্কশ্বিটটো বনাবলৈ মই ফৰ্মেটটো তোমালোকক প্ৰথমতে কৈ দিওঁ মই যিহেতু এতিয়া বহুতজনৰ মাৰ্কশ্বিট বনাব বিচাৰিছোঁ মিনিমাম 100,000 প্লাছ সিহঁতৰ গোটেইকেইটা ষ্টুডেণ্টৰ মাৰ্কশ্বিট মই এইটো চিটত বনাব বিচাৰিছোঁ এই চিটটোত মই হৰাইজেণ্টেলি বনাম এইখিনি ৰ' আছে আৰু এইখিনি কলম আছে প্ৰথম কলমত মাৰ্কশ্বিটৰ মই লিখিম ৰোল নাম্বাৰ ছাপ'জ ৰোল নাম্বাৰ লিখিলোঁ ৰোল নাম্বাৰ ছেকেণ্ড কলমত লিখিলোঁ নেম অফ ষ্টুডেণ্ট ভিডিঅ'টো অলপ দীঘল হ'ব পাৰে তোমালোকে ধৈৰ্য ধৰি বহিবা আৰু ভালকৈ চাবা ভিডিঅ'টো পিছৰখিনি তাৰপিছত আমি এই দুটা কলমক মই যদি অলপ তলত আনি দিওঁ ফিল্ডক তাৰপিছত মই এই ফিল্ডটোক অলপ ডাঙৰ কৰোঁ তোমালোকে জানাই যিহেতু ফিল্ডটো কেনেকৈ ডাঙৰ কৰে যদি নাজানা কমেণ্ট কৰিবা মই তোমালোকক কৈ দিম ইয়াত আমি লিখিম নেম লিখিলোঁ আমি ছাবজেক্ট বুলি লিখিম ইংলিছ মেথছ জেনেৰেল মেথছ বুলি কয় বাৰু জি মেথছ লিখিলোঁ জি সায়েন্স জেনেৰেল সায়েন্স মানে IENC জেনেৰেল সায়েন্স তাৰপিছত ভিডিঅ'টো অলপ দীঘল হ'ব কাৰণ মাৰ্কশ্বিটটো ইমান সহজো নহয় ফটককৈ বনাবলৈ আৰু লগতে মানে অলপ দীঘলেই হ'ব বাৰু মই এজন ষ্টুডেণ্টৰ বনাই দেখাম বাকী তোমালোকে নিজেই কৰি ল'ব পাৰিবা ভিডিঅ'টো ভালকৈ চাবা খালি লিখিলোঁ হিন্দী তাৰপিছত লিখিলোঁ আৰু কি আছে আছামিজ থাকিব আছামিজ আৰু ছ'চিয়েল চায়েন্স SCI লিখি দিছোঁ মই শ্বৰ্টকাটত এতিয়া ইয়াত থাকিব আমাৰ টোটেল মাৰ্কছ টোটেল কিমান পায় সিহঁতে মানে টোটেল 6টা ছাবজেক্টৰ টোটেল মাৰ্কছ কিমান থাকে সেইটোৱে লিখিলোঁ টোটেল মাৰ্কছ বুলি তাৰপিছত মই ইয়াক অলপ ডাঙৰ কৰি দিলোঁ ইয়াত লিখিলোঁ তোমালোকে অলপ দেখাত সৰু যেন লাগিছে যদি মই অলপ জুম কৰি দিওঁ জুম কৰি দিছোঁ এইখিনি যিহেতু ছাবজেক্ট হয় ইয়াক মই কি কৰিম মাৰ্জিন চেণ্টাৰ কৰি পেলাই চেণ্টাৰ এলাইন দি পেলাই ইয়াত মই লিখি দিম ছাবজেক্টছ অ'কে এইখিনি হৈ গ'ল তাৰপিছত আমি লিখিম ইয়াত অবটেইন মাৰ্কছ অবটেইন এম ডট লিখি দিছোঁ মাৰ্কছ গম পাই যাব তোমালোকে বাৰু তাৰপিছত আমি ইয়াত লিখিম পাৰ্চেণ্টেজ মই চিম্বল দি দিছোঁ মেক্সিমামৰ কাৰণে মই মেক্সি লিখি দিলোঁ আৰু মিনিমামৰ কাৰণে মই মিনি লিখি দিলোঁ বুজি পাই যাব চাগে তোমালোকে বস্তুটো বুজিব লাগে ভালকৈ চাবা তাৰপিছত আমি লিখিলোঁ ডিভিজন অ'কে DIV লিখি দিলোঁ আৰু ৰিজাল্ট RUSULT ৰিজাল্ট ৰোল নম্বৰত মই প্ৰথম 1 2 3 ইয়াৰো ফৰ্মুলা আছে বহুতো মই শিকাম লাহে লাহে আজি আমি জাষ্ট বস্তুটোক অলপ সোনকালে যিহেতু বস্তুটো শিকিব পাৰোঁ তাৰ কাৰণে মই এনেকৈ দেখাইছোঁ তোমালোকক অ'কে এজনৰ পৰা মই লিখিলোঁ নিৰঞ্জন হাজাৰিকা ইংলিছত নিৰঞ্জন হাজৰিকা পাইছে 75 77 80 82 আৰু পাইছে 66 অ'কে 65 অ'কে এনেকৈ দিলোঁ টোটেল মাৰ্কছ 600 থাকে আমি জানো 6টা ছাবজেক্ট যিহেতু 6টা ছাবজেক্ট আছে 600 হ'ব অবটেইন মাৰ্কছত আমি ফৰ্মুলা লগাম এতিয়া অবটেইন মাৰ্কছত ফৰ্মুলা লগাবলৈ আমি ইয়াত ফৰ্মুলা ইউজ কৰিম সামৰ আমি যিকোনো ফৰ্মুলা ইউজ কৰোঁতে এক্সেলত মই তোমালোকক বুজাইছিলোঁ যে ইকুৱেল দিব লাগে কিন্তু আমি লিখিলোঁ সাম ব্ৰেকেট দিলোঁ দেন আমি ইয়াত এতিয়া
গোটেই মাৰ্কছখিনি চিৰিয়েলি এনেকৈ ছিলেক্ট কৰি ল'ম বহুত চিম্পল কৈছোঁ নহয় তোমালোকে একদম ভালকৈ যদি ভিডিঅ'টোক চোৱা তেতিয়া তোমালোকে পাৰিবা চাম লিখিলোঁ ব্ৰেকেট ক্ল'জ কৰিলোঁ দেন এণ্টাৰ মাৰি দিলোঁ ওলাই গ'ল দেখিলা তাৰপিছত আমি পাৰ্চেণ্টেজৰ কাৰণে আমি ফৰ্মুলা ইউজ কৰিব লাগিব এভাৰেজৰ এভাৰেজৰ ফৰ্মুলাৰ কাৰণে চেম ইকুৱেল FERAGE এভাৰেজ লিখিলোঁ ব্ৰেকেট দিলোঁ চেম মাৰ্কছখিনি ছিলেক্ট কৰিম মাৰ্কছখিনি ছিলেক্ট কৰি ব্ৰেকেট ক্ল'জ কৰি এণ্টাৰ কৰি দিম গোটেই ওলাই গ'ল ওৱান ছেকেণ্ড মই তোমালোকক আকৌ শিকাই দিওঁ আকৌ এবাৰ দেখাই দিওঁ ভালকৈ চাই যাবা অপটেইনৰ কাৰণে আমি লিখিম ইকুৱেল চাম ব্ৰেকেট অপেন দেন আমি ছিলেক্ট কৰিম ছাবজেক্টৰ মাৰ্কছখিনি দেন ব্ৰেকেট ক্ল'জ দেন এণ্টাৰ পাৰ্চেণ্টেজ কাৰণে আমি লিখিম ইকুৱেল FERAGE এভাৰেজ বুলি লিখিম ব্ৰেকেট অপেন কৰিম ছিলেক্ট কৰিম ছাবজেক্টৰ মাৰ্কছ ব্ৰেকেট ক্ল'জ কৰিম এণ্টাৰ ফৰ্মুলা একদম চবৰে কাৰণে মানে মাৰ্কছখিনি ছিলেক্ট কৰা ফৰ্মুলা চেম যিহেতু অপটেইন ওলালোঁ গোটেই ছাবজেক্টখিনি মাৰ্কছ ছিলেক্ট কৰিলোঁ পাৰ্চেণ্টেজ ওলাওঁতে ছাবজেক্টখিনি মাৰ্কছ ছিলেক্ট কৰিলোঁ তেনেকৈ ইকুৱেল মেক্স লিখিলোঁ ব্ৰেকেট মেক্সিমামৰ ফৰ্মুলাটো মেক্স বুলি লিখে মেক্স লিখি ইয়াত নাম্বাৰ 1 নাম্বাৰ 2 চেম কথা মানে ক'ৰ পৰা ক'ৰলৈকে মাৰ্কছখিনি আছে এইখিনি ছিলেক্ট কৰিবা ব্ৰেকেট ক্ল'জ এণ্টাৰ ওকে 82 হাইছ হয় আমি চেক কৰোঁ এইটো 82 হাইছ যদি বেলেগ এটা 88 সাপোজ তেতিয়া চোৱা নিজে আপডেট হৈ যায় তো ইকুৱেল মিনিমাম লিখিলোঁ ব্ৰেকেট দিলোঁ চেম মেথড ছাবজেক্টৰ মাৰ্কছ ছিলেক্ট কৰিলোঁ ব্ৰেকেট ক্ল'জ কৰিলোঁ এণ্টাৰ কৰিলোঁ চেম ওলাই গ'ল দেখিলা যদি মিনিমাম 65 নহয় কোনোবা এটা মাৰ্কছ মই অলপ কমাই দেখাই দিওঁ 45 দিলোঁ চাওঁচোন আপডেট হয়নে হৈ যায় দেখিলে এতিয়া আহি গ'ল আমাৰ ডিভিজনৰ ফৰ্মুলা অলপ লং আছে কিন্তু তোমালোকে ভালকৈ মন দি যদি ভিডিঅ'টো চোৱা তেতিয়াহ'লে পাৰিবা আৰু লগতে ভিডিঅ'টোত যেতিয়া ফৰ্মুলাবিলাক লিখিছোঁ মই কেনেকৈ ইউজ কৰিছোঁ ভালকৈ চাই যাব মই সেইকাৰণে শ্বৰ্টকাটত মাউচ দি পেলাই ছিলেক্ট কৰা দেখাইছোঁ না কি তোমালোকক ফিল্ডবিলাক ছিলেক্ট কৰা কোনোবা এদিন যদি মই ফিল্ডবিলাক ছিলেক্ট কৰিও শিকাওঁ তোমালোকে যদি কমেণ্টত কোৱা দৰকাৰ হয় তেতিয়াহ'লে মই শিকাই দিম বা বেলেগ কিবা শিকাওঁতে তেতিয়া মই তোমালোকক সেই ফিল্ডখিনি ছিলেক্ট কৰি পেলাই কেনেকৈ কৰে কেলকুলেট কৰে সেইটো দেখাম বাৰু বৰ্তমান আমি এতিয়া ওলাম ডিভিজন ইকুৱেল লিখিম ডিভিজনৰ কাৰণে ফৰ্মুলা লগাব লাগিব ইফ মানে ফৰ্মুলা নহয় কণ্ডিশ্যন হয়তো এটা কণ্ডিশ্যনত আমি ইফ লগাম ব্ৰেকেট দিম এতিয়া যেহেতু আমি ইয়াত কণ্ডিশ্যন লগাম যে পাৰ্চেণ্টেজটো কিবা এটা হ'লে যে কিবা এটা ৰিজাল্ট হ'ব তো সেইকাৰণে মই লিখিলোঁ যে ইফ ব্ৰেকেট দি পেলাই ক'লোঁ যে পাৰ্চেণ্টেজটো এতিয়া মই লিখিম কি হ'লে মই ক'ম যে বেছি বা সমান হ'লে মই বেছিৰ পৰা কমলৈকে আহিম মানে তোমালোকক ধৰি লোৱা মই হাইষ্ট পাৰ্চেণ্টেজ যেনেকৈ 85ত ধৰা বা 85ত ডিষ্টিংশ্যন হ'ল 75ত তোমালোকৰ ষ্টাৰ হ'ল 60 ফাৰ্ষ্ট ডিভিজন হ'ল এইবিলাক দেখাম আৰম্ভ কৰিছোঁ ইয়াত চোৱা ভালকৈ চোৱা আকৌ এবাৰ কৈছোঁ মই ইফ লিখিবা পাৰ্চেণ্টেজৰ চেল এড্ৰেছটো ক্লিক কৰি দিবা তেতিয়া তোমালোকৰ পাৰ্চেণ্টেজ চেল এড্ৰেছ অট'মেটিকলি আহি যায় গ্ৰেটাৰ দেন ইকুৱেল দিবা মানে তোমালোকে বুজাইছা বেছি বা সমান হ'লে কি হ'ব মই ক'লোঁ যে বেছি বা সমান হ'লে কিহৰ সমান হ'লে মই ক'ম যে 85ৰ সমান হ'লে কমা ডাবল ইনভাৰ্টেড কমা দি পেলাই মই তাত লিখিম যে ৰিজাল্ট এটা হ'ব DISTN মই শ্বৰ্টকাটত লিখিছোঁ ডিষ্টিংশ্যন বুলি অ'কে ডাবল ইনভাৰ্টেড কমা ক্ল'জ অ'কে এনেকৈ কৰিবা চেম টু চেম বস্তু বাৰ বাৰ লিখিলে হ'ল মই এইটো অলপ স্কিপ কৰি দিম অ'কে আকৌ লিখিলোঁ ভালকৈ চাই যাবা ইফ ব্ৰেকেট চেম মেথড পাৰ্চেণ্টেজ গ্ৰেটাৰ দেন ইকুৱেল দেন লিখিম 75 ছেকেণ্ড ৰিজন কমা ডাবল ইনভাৰ্টেড কমা ভিতৰত লিখিলোঁ ষ্টাৰ ডাবল ইনভাৰ্টেড কমা ক্ল'জ চিংগল কমা ক্ল'জ ইফ ব্ৰেকেট চেম পাৰ্চেণ্টেজ গ্ৰেটাৰ দেন ইকুৱেল 60 কমা ডাবল ইনভাৰ্টেড কমা এইটো বস্তুটো বুজি পাইছা নেকি বুজি পাইছা চাগে তোমালোকে ভালকৈ বস্তু ক'বা যদি বুজি নাই পোৱা তো মোক আকৌ কমেণ্ট কৰিবা মই তোমালোকক এনচাৰ সলভ কৰাত সহায় কৰিম বা হেল্প কৰিম অ'কে ইফ ব্ৰেকেট দিলোঁ লিখিলোঁ পাৰ্চেণ্টেজ চেল এড্ৰেছ দেন ইকুৱেল গ্ৰেটাৰ দেন ইকুৱেল তেতিয়া মই লিখিলোঁ 60 যিহেতু 45 কমা ডাবল ইনভাৰ্টেড কমা ছেকেণ্ড ডিভিজন মই শ্বৰ্টকাটত লিখিছোঁ তোমালোকে ভালকৈ বুজি ল'বা বস্তুটো 3 গ্ৰেটাৰ দেন ইকুৱেল লিখিলোঁ যে 30 45ত ছেকেণ্ড 30ত কি হ'ব থাৰ্ড ডিভিজন মই ক'লোঁ থাৰ্ড কমা এতিয়া যিহেতু ফেইল হ'ব ফেইলৰ কাৰণে পাৰ্চেণ্টেজ নালাগে আমি জাষ্ট ডাবল ইনভাৰ্টেড কমা দি পেলাই আমি ফেইল বুলি লিখি দিলে হ'ল বিল' 30 যদি পাৰ্চেণ্টেজ আহে এই চেলটোত তেতিয়াহ'লে আমাৰ কি হ'ব ৰিজাল্টটো ফেইল হৈ যাব এইখিনি হৈ গ'ল হোৱাৰ পিছত এটা বস্তু লক্ষ্য কৰিছানে ইয়াত ভালকৈ চোৱা মই ইয়াত দেখাই দিছোঁ ফৰ্মুলা বাৰত গোটেই ব্ৰেকেটকেইটা ষ্টাৰ্ট কৰিছোঁ কিন্তু ক্ল'জ কৰা নাই মই একেলগে গোটেইখিনি ক্ল'জ কৰি দিম কাউণ্ট কৰি লওঁ 1 2 3 4 5 5টা 1 2 3 4 5টা দেন এণ্টাৰ কৰি দিলোঁ এয়া দেখিলা ৰিজাল্ট এটা হৈ গ'ল যদি কিবা কাৰণত মাৰ্কছখিনি চেঞ্জ হয় ছাপ'জ মই অলপ চেঞ্জ কৰি দেখাম 66 তেতিয়া চোৱা ৰিজাল্ট অট'মেটিক বদলিব মানে চেঞ্জ হৈ যাব হা এইটো হৈছে আমাৰ ফৰ্মুলাটোৰ মানে পাৱাৰ বুলি ক'ব পাৰি যে ফৰ্মুলাটো ইউজ কৰিলে কি হয় দেখিলে অট'মেটিক চেঞ্জ হৈ গ'ল
ওকে এনেকা ডিভিজন এনেকা ওলাব ৰিজাল্টটো বহুত ইজি ৰিজাল্টত আমি পাছ নে ফেইল সেইটোৱে দেখাব লাগে যেহেতু সেকেন্ড ডিভিজন পাছে হ'ব কিন্তু তথাপিও আমি ইকুৱেল ইফ ব্ৰেকেট লিখিলোঁ মিনিমাম ব্ৰেকেট কি মিনিমাম ছাবজেক্টৰ মাৰ্কছখিনি ব্ৰেকেট ক্লোজ কৰি পেলাই মই ক'ম যে লেছ দেন ইকুৱেল 30 হয় কমা কি হ'ব মই কৈ দিলোঁ যে ফেইল হৈ যাব অদাৰৱাইজ কি হ'ব অদাৰৱাইজ পাছ হৈ যাব মানে 30তকৈ বেছি হ'লে পাছ হৈ যাব যিটো আমি আগতে দি থৈছোঁ এটা ব্ৰেকেট ক্লোজ কৰি এটা মাৰি দিলোঁ এয়া পাছ কাৰণ ছেকেণ্ড ডিভিজন যদি মই এটা ছাবজেক্টৰ মাৰ্কছ কমাই দিওঁ 25 কৰি দিওঁ 29 কৰি দিওঁ চাওঁ চোৱা ছেকেণ্ড ডিভিজন আহি আছে পাৰ্চেণ্টেজ 50 আহিছে কিন্তু ফেইল হৈ আছে অ'কে এনেকৈ আমি মাৰ্কশ্বিটটো কৰিম তেতিয়া আজিৰ ভিডিঅ'ত তোমালোকে বুজি পালা চাগে আমি কেনেকৈ মাৰ্কশ্বিট এটা বনাব পাৰোঁ এক্সেলত বাকী এই ভিডিঅ'টো তোমালোকৰ বাবে হেল্পফুল হৈছে নাই মোক কমেণ্টত জনাবা তেতিয়া মোক এটা মটিভেশ্যন আহে যে যাতে মই তোমালোকৰ কাৰণে ভিডিঅ'বিলাক আৰু ইজিকৈ বনাব চেষ্টা কৰোঁ গাইজ আজিৰ এই ভিডিঅ'টো তোমালোকৰ বাবে আশা কৰোঁ হেল্পফুল হৈছে আৰু ভিডিঅ'টো চাই তোমালোকৰ কিবা নতুন বস্তু শিকিব পাৰিছা বুলি আশা কৰিছোঁ আমি আকৌ নেক্সট ভিডিঅ' এটাত লগ পাম যদি তোমালোক কোনোবা নতুনকৈ আহিছা আজি মোৰ চেনেলত তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'বা যাতে মই নেক্সট যেতিয়া ভিডিঅ' আপলোড কৰোঁ তোমালোকে নটিফিকেশ্যন পাই যোৱা আৰু লগতে নতুন বস্তু শিকিব পাৰা যিহেতু মই প্ৰথমতে কৈ থ'লোঁ আজিৰ এই ভিডিঅ' ইয়াতে সমাপ্ত কৰিলোঁ নেক্সট ভিডিঅ' লগ পাম তেতিয়ালৈকে বাই বাই